আহি আছোঁ, আমৰেণ আহি আছোঁ। কাইলৈ হিয়াৰ পাপাৰ বাৰ্থডে, আমি ঢেৰ ঢেৰ গিফ্ট লৈ আহি আছোঁ। এইফালে স্পেচন আছে, কেক এটা লগত আছে, কেক এটা লৈ আহিছোঁ ছাৰপ্ৰাইজ। কেনে কেক কাটিব লাগিব, আৰু আধা ৰাস্তাত মানুহ চুৰে আছে আমাৰ কাৰণে, তাৰপিছতে তাৰপৰা আমি একেলগে যাম। তো চি ইউ দেৰ অল। চোহামৰ বস্তু পিন্ধি ভাল পায়, শ্বাৰ্টবোৰ ল'বলৈ বিৰাট দিগদাৰী, কাপোৰ ল'বলৈ বিৰাট দিগদাৰী, বৰ যে পচন্দ নহয়। আল্টিমেটলি এইটো শ্বাৰ্ট ভাল লাগিছে মোৰ, এতিয়া নাজানো আমাৰ ভাল লাগে নালাগে। আপোনালোকৰ ভাল লাগিছে নাই? শ্বাৰ্ট দুটা হিয়াৰ কালাৰ, এইটো হিয়াৰ কালাৰ। আমি আমৰেণ আহি পালোহি এই মাত্ৰ। মই বাহিৰৰ পৰা দেখাম, য'ত মেইন মানুহজন থাকে, আহি পাই পেলাই এইফালে ৰুমলৈ আহি। আৰু মোৰ কাৰণে এটা বঢ়িয়া গিফ্ট আছে, এক থাল পুৰি আছে। বাৰ্থডে পাৰ্টি চলি আছে এতিয়া মানুহজনৰ, আমি আছোঁ হামৰেণ ৱেষ্ট কাৰ্বি আংলং। তেওঁ ইয়াতে কৰ্মৰত হৈ আছে, আজি তেওঁৰ বন্ধুবৰ্গ অলপ আহিছে, আৰু আমি আটাই তেওঁৰ জন্মদিন উদযাপন কৰি আছোঁ। কেমেৰাৰ পিছফালে আছে মোৰ ভাই ভৰী লিপি। আমি ইয়াতে আহিছোঁ নগাঁৱৰ পৰা দাদাৰ বাৰ্থডে পাৰ্টি চেলিব্ৰেট কৰিবৰ কাৰণে। হয় দাদা, কথা কৰোঁ, মোক বহুত এনজয় কৰা এই দিনটো। মোক
আপোনালোকে কেনেকুৱা পালে আমাক জনাবলৈ নাপাহৰিব। আজিৰ এই ন অক্টোবৰ দিনটোৰ কাৰণে আমি যিমান গোটেই বছৰটো আগ্ৰহেৰে ৰৈ থাকোঁ, সিমানেই আগ্ৰহেৰে আজি গীত আপোনালোকৰ ওচৰলৈ আগবঢ়ালোঁ। জীৱনৰ সৰু সৰু ভাল লগা কিছুমান মুহূৰ্ত ভাল লগা মানুহবোৰৰ লগত শ্বেয়াৰ কৰি ভাল লাগে। আৰু আজি যে আপোনালোকে দেখিছে আমি ইমান সুন্দৰকৈ কাৰ্বি সাজত আছোঁ, এই সাজযোৰ আমাক যুগুতাই দিছে প্ৰীতি তাৰাংপি, মানাই কাঠাৰপি, দুগৰাকী বৰ মৰম লগা ভণ্টি। মোৰ মানুহজনৰ অফিচতে তেওঁলোক দুজন দুগৰাকীয়ে চাকৰি কৰে আৰু তেওঁলোকে আজি বৰ সুন্দৰকৈ আমাক এই কাপোৰ সাজ উপহাৰ দিছে, এই গহনা গাঁথনি উপহাৰ দিছে। আৰু আমি সম্পূৰ্ণ কাৰ্বি সাজত আজি কাৰ্বি আংলঙৰ হামৰেঙত আমি আমাৰ হিয়াৰ দেউতাকৰ মোৰ মানুহজনৰ বাৰ্থডে চেলিব্ৰেট কৰি আছোঁ। আৰু এই সৰু অকণমানি ভিডিঅ'টো আপোনালোকে চাই কেনেকুৱা পালে আমাক জনাবলৈ নাপাহৰিব। আৰু এই প্ৰস্তুতি পৰাশৰ চেনেলটো আপোনালোকে লাইক কৰিব, কমেণ্টো কৰিব, কাৰণ জীৱনৰ এনেকুৱা ভাল লগা ভাল লগা মুহূৰ্তবোৰ লৈ আমি আপোনালোকৰ ওচৰলৈ আকৌ আহি আছোঁ। গতিকে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।